মোৰ মৰমৰ অনুৰাগীসকল, তোমালোকৰ বাৰু খবৰ কেনে? মোৰ গৰম, মোৰ গৰম, মোৰ মাথা আছে গৰম, নাকত নাই বোলে অকণো চৰম। এতিয়া মোৰ পৰা বিচাৰে নীতি শিক্ষা, চালা ভিক্ষাৰী, তহঁতৰ পৰা খুজিব লাগে মই জ্ঞানৰ শিক্ষা, জ্ঞানৰ ভিক্ষা মাগিব লাগে নেকি তহঁতৰ পৰা? জ্ঞানৰ ভিক্ষা মাগিব লাগে? কাম নাই, কাম নাই, হে মোক কাম নাই। লিপষ্টিকখন দেচোন, লগাই লওঁ, লিপষ্টিকখন দেচোন, লিপষ্টিকখন দে, ইমান মুখখন আজি বেয়া লাগিছে। ৰ, জানো জানো ময়ো জানো, তোমাৰ কথা ময়ো বুজো, বুজি মই একো নাপালো, সকলোতে খেলি মেলি দেখিলো। হ'ব, আজি মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা গলিৰ নাম উল্লেখ কৰিম, যিটো হৈছে চেনিআলি। চেনিআলি সেইটো শ্ৰেণীৰে সেইটো ভৰ্তিমান এক গলি। চাহত দিয়া চেনী কথা কোৱা নাই আকৌ, লিলি হয় তাত, লিলি, লিলিমাই, প্ৰেম প্ৰীতি, হিয়া দিয়া দেই, হৃদয়ৰ আদান প্ৰদান, সেইটোতে হয় চেনিআলি। চেনিআলি সেইটো চেনিআলি, চেনীৰ গলি। আৰু তাৰ বিষয়ে গোৱাৰ আগতে মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিষয়ে দুআষাৰমান গাই লওঁ। জ্ঞানৰ উৎস, হাঁহি ধেমালি, প্ৰাণৰ সুঁতি, এয়াই আমাৰ সকলোৰে চিনাকি ডিব্ৰুগড় ইউনিভাৰ্চিটি। শিক্ষাগুৰুসকলৰ সততা, নিষ্ঠা আৰু ত্যাগ অসৎ পথে পৰিচালিত হ'বলৈ দিয়ে আমাক হাহাকে। ৰংঘৰৰ উদ্যানৰ সন্মুখৰ বেঞ্চ, প্ৰেমিক যুগলে বহি কথা পাতি থাকে যেন একেবাৰে চাইলেঞ্চ, চিংগুলবোৰে বেঞ্চ নেপায় লগাই লেঠা, তাত অকল চলে প্ৰেমিকসকলৰ প্ৰেম প্ৰীতিৰ কথা। চেনিআলিৰ মহত্ব, এই আলিটোৰ এতিয়াও আছে স্থায়িত্ব। চেনিআলিত কি হয় মইতো কৈছোৱেই, চেনিআলিত প্ৰেমৰ আদান প্ৰদান হয়। এই কথাতে কয় নহয়, এই ঘৰতে হয়, ঘৰতে থৈ আহে লাজ কাণ আৰু সন্মান, এই চেনিআলিতে হয় হৃদয়ৰ আদান প্ৰদান। অ বুকু কৰে ঢিপ ঢিপ, ঐ ক্ৰাছবিলাকক দিয়ে প্ৰেমিকজনে মাৰে চকু টিপ, বুকু কৰে ঢিপ ঢিপ, ল'ৰাই মাৰে ছোৱালীক চকু টিপ, আৰুনো কম কি। আৰু চেনিআলিৰ মহত্ব বিষয়ে কি ক'ম, ঢেৰ আছে কথা, ঢেৰ আছে কথা, সেইবিলাক বাৰু কথা মই বাদ দিওঁ। এতিয়া মই এটা কথালৈ আহোঁ, বহুতে মোক কয় যে তোমাৰ বোলে চেনেলটোত বোলে আমি নীতি শিক্ষা পাব বিচাৰোঁ, নীতি শিক্ষাৰ চেনেল বেলেগবোৰ আছে নহয়, তাৰপৰা ল'লেও হৈছোন, মোৰনো চেনেলত কিয় আহিব লাগে নীতি শিক্ষা ল'বলৈ, মোৰ এইটো ব্যংগ চেনেলহে, মই চেনেলটো খুলিছোঁ কেলে, মানুহক মনোৰঞ্জন দিবলৈ, যিবোৰ মানুহ প্ৰেচাৰত আক্ৰান্ত, জণ্ডিচ ৰোগত আক্ৰান্ত, মোৰ ভিডিঅ' চাই সিহঁতি দৰৱ নোখোৱাকৈ যেন ভাল হৈ যায়, কোমাত থকা মানুহ যদি বচাৰ যদি চান্স থাকে, মোৰ ভিডিঅ' চাই যদি সিহঁত একেবাৰে চেপেপ হৈ যায়, মই সেইকাৰণে ভিডিঅ' দিওঁ, সেইকাৰণে মাথো মনোৰঞ্জন, মই মানসিকভাৱে আক্ৰমণ কৰোঁ, আক্ৰমণ, গম পাইছা? তোমালোকে মোৰ ইয়াত কোনো নীতি জ্ঞান, নীতি শিক্ষা নোপোৱা, তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছা, তোমালোকৰ সেইটো ভুল, কেলে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগে? মই ইয়াত নীতি জ্ঞান নিদিওঁ, ইয়াত মই ৰস দিম, ৰস, ফুটনি তামাম আছে, মাৰি থাকোঁ জখ, মোৰ ভিডিঅ'ত দিম মাথো কেৱল ৰস। আৰু এই সমালোচকসকল যে থাৰ্ড ক্লাছ সমালোচকবিলাকৰ কথানো কি ক'ম, সেইবিলাকৰ কথা ক'বলৈ গ'লে মই নিজেহে বলিয়া হ'ম।
নাই তাৰ বিষয়ৰ ওপৰত দক্ষতা, নিজকে বুজাবলৈ আহে ব্যক্তিত্বত আছে তাৰ সততা। চালা মূৰ্খ, যধা মূৰ্খ, জহৰা, গালি দিমেই তই এটা মস্ত ভতৰা। নাজানে নাজানে একোৱে নাজানে একোৱে নাজানে, তাৰ নাই কোনো কাম, মোক থাম্বনেইলত লগাই ভিউজ বঢ়াই নিজৰ বঢ়াব বিচাৰে নাম। আৰু আৰু ঢেৰ আছে, আৰু মই ৰোষ্টাৰ সকলৰ কথা কৈছোঁ। যদি মোৰ পাৰ্মিশ্যন অবিহনে ৰোষ্ট কৰা, তোমালোকক মা কচম মা বিদ্যা কপিৰাইট ষ্ট্ৰাইক দিম। যদি তোমালোকে মোক পাৰ্মিশ্যন লৈ ৰোষ্ট কৰা, চুমা এটাকে দি দিম। হ'ব, সেইবিলাক ফটোৱা কথা বহুত ক'লোঁ। এতিয়া মই মোৰ মুখত বোলে গান শুনি বহুত ভাল পায় এই কথাতে কয় নহয়, সৰস্বতী বিৰাজ কৰা জনপ্ৰিয় কণ্ঠশিল্পীসকলৰ গলা আৰু অলিম্পিকাৰ গলা হৈছে পায়খানাৰ নলা। গাব নাজানো গান, মানুহেও নকৰে মোক সন্মান, কথাত নাই লাগ বান, নিজে নিজৰ জোৱাই আছো মান। কি বেহুৰহুৰীয়া গান, মোৰ গোটেই চৰিত্ৰ হৈ পৰিছে পতান। মানুহে আকৌ মোৰ পৰা বিচাৰে নীতি শিক্ষা, আৰে নিজৰে জ্ঞান নাই, তোমালোকৰ পৰাই বিচাৰিছোঁ মই জ্ঞানৰ ভিক্ষা। এনেই পঢ়ি আহিলোঁ কলেজ, নাই মোৰ জেনেৰেল নলেজ, গাই গৰুৱে দিয়ে গাখীৰ, শিক্ষাগুৰুৱে কৰিছিল মোক ক্লাছৰ পৰা বাহিৰ, মোৰ ভিডিঅ'ত পাবা মাথো মনোৰঞ্জন। কৰ্মব্যস্ত মানুহক মই দিব বিচাৰোঁ মোৰ ভিডিঅ'ৰ যোগেদি বিনোদন। এই তোমালোকে বেয়া পোৱা, নাচালেই হ'ল, ইমান যদি বেয়া পইচা বেয়া পাইছা, সিহঁতৰ দৰে ঘৰলৈ গ'লেই হ'ল। তাতে এতিয়া অলপ অলপ ঠাণ্ডা দিন, মুখতো পৰিছে মোৰ ক'লা চিন, ল'ৰা এটাক পালোঁ ভাল, সিও ভাবে তাৰ বাবে মই হেনো জমকাল, মাৰো তোক মাৰো, নিদিয়ে মোক পাত্তা, কথাৰ যোগেদি কৰি থাকে মাথো মোক ঠাট্টা। ৰুমটোতো চাবই নোৱাৰি, মস্ত লেতেৰা, হ'লে কি হ'ব মোৰ ধুনীয়া চেহেৰা। অলিম্পিকা বৰা ৰসৰ ভঁৰাল, থকা ৰুমটো আকৌ মুৰ্গীৰ কৰাল, ঐ ইফালে সিফালে পৰি থাকে গোটেইবোৰ মোৰ ফটা কানি, এই বিৰোধীৰ গালি শুনি চকুত পৰে মোৰ চকু পানী, চকুত দেখিবা মাথো চকু পানী। মই এতিয়াই কৈছোঁ মোৰ ভিডিঅ'ত কোনো নীতি শিক্ষা নোপোৱা, মোৰ ভিডিঅ'ত পাবা মাথো মনোৰঞ্জন বিনোদন। উৎফুল্লিত হ'বা, প্ৰফুল্লিত হ'বা, গৌৰৱান্বিত হ'বা মোৰ ভিডিঅ' চালে। আৰু মই এনেকুৱা কিছুমান গান গাম যিটো গান শুনাৰ লগে লগে মানুহ জণ্ডিচ ৰোগত আক্ৰান্ত হৈ মৰিব, মেলেৰিয়া জ্বৰত কপি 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 কম্বল বিচাৰি ফুৰিব, উশাহ নিশাহ মই টানি আনিম, হৰণ কৰি আনিম, যেনেকৈ ৰামায়ণত আমাৰ সীতাক হৰণ কৰিছিলে ৰাৱণে, তেনেদৰে মই তোমালোকক মন প্ৰাণ সৰি আনিম। দ্ৰুপদীৰ যেনেদৰে বস্ত্ৰ হৰণ কৰিছিলে, মই তোমালোকৰ সন্মান হৰণ কৰি আনিম। কোনে আনিম, কেনেকৈ আনিম, কথাৰে আনিম আকৌ, কম মাথো বাজে কথা, নষ্ট কৰিম তোমালোকৰ মাথা। হ'ব, এতিয়া মই গান এটা গাই দিওঁ। প্যাৰ কি কস্তি মে, লেহৰো কি মস্তি মে, পবন কি জোর জোর মে, চলে হম জোর জোর মে, গগন সে দূর, ক্যা ইয়া প্যার মিলেগা, সমন কা ফুল খিলেগা, জিসে দিল ধুন রহা হে, উহা দিলদার মিলেগা। গানটো পাহৰিলোঁ দেই, লিরিক্স ভুল আছে, শুধৰাই লবি নিজে নিজে, মইতো কোনো প্ৰফেচনেল গায়ক নহয়, নহয় মই কোনো প্ৰফেচনেল গায়ক, চিনেমাৰো হ হ হ'ব নোৱাৰোঁ মই, নায়িকা নায়ক।
হ'ব, যদি মোৰ কেনেবাকৈ কাৰোবাৰ ফটুৱামি কথা শুনি যদি মাথাটো নষ্ট কৰিবলৈ মন আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক আৰু পাৰিলে কেইটামান মক্কেল মোৰ চেনেলত আনি দিয়ক, সদস্যক আনক, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, যদি বেয়া পায় ডিছলাইক এটা মাৰি গুচি যাব, বেয়া বেয়া কমেণ্ট নকৰিব, মোৰ মুখত এনেও বেয়া, যেতিয়া মই গালি পৰিম দিনতে তৰা দেখি যাব, দিনতে ধুমকেতু দেখি যাব, অ'কে বাই বাই।